আসেনা তুমি কোন কথা এরি এক কি কইছে কোনা নাই আপনি এক কি কর আপনার খাসের এক দকে দতে পিক করে ফেলছি আর মানর না সব নষ্ট করে ফেলছি আমিতো কৰি আছো কৰ্মীবিলাকে যেতিয়া ৰাইজৰ মানুহে সহযোগ নকৰিব তেতিয়ালৈকেতো এইটো সফল নহয় নহয় আমি কৰ্মীনো কেইজন থাকো এই যেতিয়াৰ পৰা এই আঁচনিটো অন্তৰ্ভুক্ত হৈছে আমি দুগুণ উৎসাহেৰে কাম কৰিছোঁ কিন্তু সকলো ৰাইজে আহিলে বস্তুটো আগবাঢ়িব সফল হ'ব আপনি যে আমি সহযোগ কৰা নাই বুলি ক'লা আমি মানুহ যে আপোনালোকক সহযোগ কৰা নাই বুলি ক'লা আমি কেনেকৈ অসম এই শুন সেইটোৱে হ'ল ডাঙৰ কথা তই প্ৰথমতে নিজৰ ঘৰখনৰ পৰা আৰম্ভ কৰ নিজৰ ঘৰখন চাফ চিকুণ কৰি ৰাখ তোক দেখা পাওঁ ওচৰৰ দুই ঘৰে চাফ চিকুণ কৰি ৰাখ লগে লগে তোৰ পৰিয়ালটো যিটো আছে ওচৰৰ সেইখিনি চাফ চিকুণ হ'ল এই এনেকৈতো আগবাঢ়িব এই ধৰ জাবৰ জোঁথৰবিলাক যিবিলাক শুকান জাবৰ আছে সেইবিলাক নীলা ডাষ্টবিনটোত পেলাবি যিবিলাক তোৰ ভিজা বা সেমেকে জাবৰ আছে সেইবিলাক সেউজীয়া ডাষ্টবিনটোত পেলাবি এই এনেকৈতো এই দুই দুই কৰিতো চাৰি হ'ব এনেকৈতো আগবাঢ়িব পানী সদায় বিশুদ্ধ পানী খাব ফিল্টাৰ ব্যৱহাৰ কৰিব নহ'লে উতলুৱাই ঠাণ্ডা কৰি খাব মুকলিত শৌচ প্ৰস্ৰাৱ নকৰিব শৌচ প্ৰস্ৰাৱ কৰি এনেই চাবোনেৰে হাত ধুব কোনো ব্যৱহাৰ কৰা সামগ্ৰীটো ব্যৱহাৰ কৰিব আৰু প্ৰাকৃতিক বস্তুবোৰ যাতে যাতে নেপেলাই জ্বলাই দিব আজি নিচা হৈছে দ্ৰব্যসমূহ পৰা আজিয়ে মুক্তি লাভ কৰোঁ নিজৰ লগতে নিজৰ দেশখনক এখন সকলো হাওঁ ফাওঁ দেশ পৰা আমি বেলাও পাতি নিজে